উত্তৰ পূবলৈ 120 কোটিৰ পেকেজ ডিব্ৰুগড়ত হ'ব 100 বিছনাযুক্ত নেচাৰোপেথি হস্পিটেল মাজুলী গোৱালপাৰাত নিৰ্মাণ আয়ুষ হস্পিটেল গোৱালপাৰা আৰু মাজুলী দুয়োখন চিকিৎসালয় সম্পূৰ্ণ হৈছে কিছুদিনৰ পাছত ইয়াৰ উদ্বোধন কৰা হ'ব আৰু ইয়াৰ উপৰিও ডিব্ৰুগড়ত উত্তৰ পূৰ্বাঞ্চলৰ প্ৰথমটো 100 বেডেড নেচাৰোপেথি হস্পিটেল নিৰ্মাণ হ'বলৈ গৈ আছে ইতিমধ্যে ভাৰত চৰকাৰে অনুমোদন জনাইছে 2014 চনত গঠন হোৱা আয়ুষ মন্ত্ৰালয়ে বৰ্তমান বিশ্বৰ বুকুত অগ্ৰগতি লাভ কৰিছে বিশ্বৰ বুকুত গঢ়ি উঠিছে 4 লাখ কোটি টকাৰ এখন বজাৰ বৰ্তমান আয়ুষৰ 9000 ইউনিটৰ পৰা উৎপাদিত সামগ্ৰীয়ে দখল কৰিছে বিশ্ব প্ৰাকৃতিক চিকিৎসা পদ্ধতিক আগুৱাই নিবলৈ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে গঠন কৰিছিল আয়ুষ মন্ত্ৰালয় প্ৰাকৃতিক চিকিৎসা পদ্ধতি আৰু আধুনিক চিকিৎসা পদ্ধতিক একেলগ কৰি যৌথভাৱে স্বাস্থ্যসেৱা আগবঢ়োৱাৰ দিশত অগ্ৰসৰ হৈছে আয়ুষ মন্ত্ৰালয় 9000 আমাৰ ইউনিট আছে তাৰ পৰা যিটো প্ৰডাক্ট এই প্ৰডাক্টৰ যোগেদি আৰু আয়ুষৰ কোৱালিটি বেষ্ট প্ৰেক্টিচৰ ছাৰ্ভিচৰ যোগেদি প্ৰায় 4 লাখ কোটি টকাৰ আজি বজাৰ এখন বিশ্বৰ বুকুত সম্ভৱ হৈ উঠিছে এইখিনি সম্ভৱ হৈছে কেৱল মাননীয় প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ বলিষ্ঠ পদক্ষেপৰ বাবে আৰু উত্তৰ পূৰ্বাঞ্চলত প্ৰতিখন ৰাজ্যক পৰম্পৰাগত চিকিৎসা পদ্ধতিৰ যোগেদি আজি হলিষ্টিক হেল্থ কেয়াৰ বাবে সঠিক পদক্ষেপ ল'বৰ বাবে মাননীয় প্ৰধানমন্ত্ৰী ডাঙৰীয়াই নিৰ্দেশ দিছে শুকুৰবাৰে বিৱান্তাত অনুষ্ঠিত পৰ্যালোচনা সভাত মুখ্য অতিথি হিচাপে উপস্থিত থাকি মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই ক'লে বৰ্তমান বিজ্ঞানসন্মত চিকিৎসা পদ্ধতি হিচাপে স্বীকৃত হৈছে আয়ুষ সেয়েহে আয়ুৰ্বেদক আমি জনপ্ৰিয় কৰিব লাগিব নেচাৰোপেথিক জনপ্ৰিয় কৰিব লাগিব আয়ুৰ্বেদিক গিভছ এ কমপ্লিট হিলিং এণ্ড নৰ্থ ইষ্টাৰ্ণ ষ্টেট টুগেডাৰ কেন বিকাম এ শিয়'ৰ ডেষ্টিনেশ্যন ফৰ মেডিকেল টুৰিজিম চ' ফাৰ এজ আয়ুষ ইজ কনচাৰ্ণ উই হেভ আৱাৰ অ'ন হাৰ্ব উই হেভ আৱাৰ অ'ন অইল উই হেভ আৱাৰ অ'ন মেডিকেশ্যন এণ্ড অল দিজ মেডিকেশ্যন হেজ নাও বিন অথেণ্টিকেটেড উই ডু নট হেভ টু ডাউট এনিথিং অন দ্য এফিকেচি ছাইড এফেক্ট নাও ৰিচাৰ্চ ইজ দেয়াৰ ফুল ছিষ্টেম ইজ ইন প্লেচ ভাৰতবৰ্ষই প্ৰাকৃতিক চিকিৎসাৰে বহু ৰোগীক নিৰোগী কৰিবলৈ সক্ষম হৈছে আয়ুষ মন্ত্ৰালয়ে 33খন চিকিৎসালয় অনুমোদন কৰিছে আয়ুষৰ 1200 কোটি টকাৰ বাজেটৰ পৰা 120 কোটি টকা উত্তৰ পূবক দিয়া হৈছে শুকুৰবাৰে অনুষ্ঠিত এই পৰ্যালোচনা সভাত উত্তৰ পূবৰ আটাইকেইজন ৰাজ্যৰ স্বাস্থ্যমন্ত্ৰী উপস্থিত থাকে কেমেৰাত প্ৰভাত সিঙৰ সহযোগত মৌচুমী শৰ্মা বৰুৱাৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট